আজি ভ্লগটো একদম ৰাতিপুৱাৰ পৰা আৰম্ভ কৰি দিছোঁ সদায় ভাবোঁ কৰিম কৰিম কিন্তু সেনেকৈ থাকি যায় এতিয়া আঠটা বাজিছে আৰু আজি হৈছে ৰবিবাৰ ৰাতিপুৱা চাহপানী খালোঁ আমি চাহপানী খাই মেলি ইফালে মই দীপুৰাৰ কাৰণে ভাতো বহাই দিলোঁ একদম সোনকালেকে বহুত কাম আছে আজি মই সেইকাৰণে ইফালে ইয়াত ভাতখিনি উঠাই দিলোঁ আৰু আজি বনাম ৰাঙালাও ফুলৰ বৰা আজি বুলি নহয় মই প্ৰায় খায়েই থাকোঁ এয়া এইখিনি ধুনীয়া কৰি বাচি মেলি একদম ধুই থাই ৰেডি কৰি থৈ দিছোঁ খালি বানাবাহে লাগে বাচি মেলিনো কি ইয়াৰফালে ৰঙালাও ফুলৰ এই পাছফালে যি ধাৰা থাকে নাথাৰাৰ লগত সৰু সৰু কি থাকে না সেইখিনি ফেলাই লৈছোঁ আৰু লগতে মাজত এডাল ডিলা থাকে ডিলাডালো পেলাই কেনে বাচি গৈছে ধুনীয়া কৰি কিবা ডিলাৰ মাজত কেতিয়াবা সৰু সৰু কি লাগি থাকে পিপৰ কালা পিপৰ সেইকাৰণে এইখিনিও ফেলাই দিছোঁ এতিয়া ধুই থাই চব ৰেডি কৰি লৈছোঁ বানাবাহে লাগে মাত্ৰ আৰু এইফালে পিঠালি পিঠালিখিনিও ভানি আনবা আছে পিঠালিটো লাগিবই না বৰা বনালি আৰু ইফালে আছে আলু এইখিনিও কাটি লৈছোঁ আলু ভাজি বনাম আৰু ঝোল শাক কিবা এটা বনাই দিব লাগিব সেইখিনিয়ে আৰু একদম ৰেডি কৰি লৈছোঁ ধুনীয়াকৈ এতিয়া খালি বনাবাহে বাকী আছে আৰু ইফালে দেখা পাইছে নে ইয়াৰ মৌচুম ৰাতিপুৱা টুকনি মাৰি উঠি চাহপানী খাই আৰু এয়া আৰু ইয়াতে সি কিয় টুকনি মাৰিছে দুখাই আছোঁ ৰ' ইফালে আমাৰ কাম চলি আছে আজি বহুত কাম আছে বুলি ভাবিছোঁ নহয় আজি ৰবিবাৰ ৰবিবাৰ হ'লেও বহুত কাম ওলাই লওঁ মই ইহঁক ঘৰত থাকে ইহঁকো কামত লগাব পাৰোঁ মাজে মাজে মোৰ সিতে চালাকি এটা ন কি কয় আছে কি কাম কৰি আছে ৰ মই দুখাই আছোঁ দেই এইয়া ইফালে আমাৰ ঈশান একদম কি ধূ ধূঙা হৈ আছে পোহৰ নহয় ইয়া ইফালে ইশানক মই কি কাম কৰিব দিছোঁ জানানা সেইয়া ইফালে মাকৰা জাল গুচাব দিছোঁ কালি গুচালোঁ মই কালি বাকীকেইটা ৰুম চাফা কৰিলোঁ এতিয়া ৰুম মাত্ৰ বাকী আছিল সেইকাৰণে কিছানক ক'লোঁ এনে আছা তই গুচাই দিছোন এইয়া না ক'ত গ'লেই মানুহটা এইফালে ভাল কৰি চাফা কৰোঁ কিন্তু দেই মই এতিয়া জল্ডি জল্দি কি কৰি লওঁ আৰু ধানো চালিব আছে চাউলৰ ঝাৰিব আছে ধান কালি ভানিলোঁ আৰু অলপমান কালি ভাঙি আৰু কালি শুকাই দিছোঁ পিছত আৰু পানী চানী হ'লে দিগদাৰ হ'ব নাই সেইকাৰণে মই একদম বেছিকৈ চাউল ৰেডি কৰি থৈ দিম কেতিয়াবা ইমান দিগদাৰ হয় নাই এক মাহ দুই মাহ পৰ্যন্ত একদম পানী নেৰাই হয় এই বাৰিষাৰ আগে আগে এটা দুই মাহমানেই পৰিছিল নেকি পানী ইমানেই চাউলৰ কি হৈছিল মোৰ সেইকাৰণে ভাগ্য ভাল যেনিবা কিবাকৈ আৰু পিছত আৰু পালোঁ কি কি শুকাই ল'বা সেইকাৰণে এইবাৰ ঘৰতে বেছিকৈ একদম শুকাই লৈছোঁ নহ'ব ইমান দিন সেনেকুৱা কৰি পানী পুৰিলি না দিগদাৰ হৈ যায় দুই মাহ ডেৰ মাহ এতিয়া বক বক কৰি নাথাকোঁ আৰু পানীটো এনেকৈ নাছিলে কিন্তু পানী ইমান বেলা ভাটি ঝাকোৰা পানী এটা পৰিল আমাৰ এইফালে কিন্তু এতিয়া বতৰ একদম ধুনীয়া এইয়া আৰু পানী পৰিলতো জানাই আমাৰ চোতালৰ অৱস্থা কি হয় তো এতিয়া ৰন্ধা বঢ়া কৰি লওঁ তাৰপিছত নাজানো আৰু কিমানখিনি কি দুখৰ পাৰিম তথাপি দেখাই যাম যিখিনি পাৰোঁ একদম শেষলৈকে চাই থাকিবি আৰু ভিডিঅ'ত ৱেলকাম কৰাই নাই ন হেল্ল' কি খবৰ চবৰে আশা কৰোঁ চবে ভালে আছে চবে ভালে থকা এটা বিচাৰোঁ আমাৰো সেই একে সদায় নিচিনা ভালকৈ দুটাৰ মাজতে আছোঁ দে আৰু কিবাকৈ চলি ভগৱান আৰু কিবা আৰু আজিৰ ভিডিঅ'টোতো আৰম্ভ কৰিয়ে দিলোঁ আৰু যদি ভাল লাগে লাইক কৰ কমেণ্ট কৰ শ্বেয়াৰ কৰ আৰু মোৰ চেনেলত যদি নতুন হয় প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰ আৰু যায় নেকি অলৰেডি ছাবস্ক্ৰাইবাৰ হয়তো থেংক ইউ ছ' মাছ আৰু আজিকালি নাজানো কিয় ভিডিঅ' ভাল নাপাই হৈছে নেকি মোৰ বেছি দেখোন সেনেকৈ নাচায়ে ভিডিঅ' ছাবস্ক্ৰাইবটো নকৰে ভিডিঅ'ও নাচোৱা হৈছে ছাবস্ক্ৰাইবাৰখিনিও কিয় বা নাজানো দেই আৰু সেনেকুৱা ভাল ভাল একো দেখাব নোৱাৰোঁ ন ঘৰতে কাপোৰ কিমান আৰু কি চাব সদায় একেটাই তথাপি অলপমান মৰম দিবি নিজৰ বুলি আমাকো ত চাই থাক শেষলৈকে ফ্ৰাই কৰা হ'ল মোৰ মাত্ৰ আলুখিনিয়ে ফ্ৰাই কৰি থলো এতিয়া পিঠালি খিনি ভাঙি আনো যায় পিঠালি নহালিলো কেনেকে বৰা বনাম না তাৰ আগতে এটা বস্তু দুখামুৰাই ইচা নত ধুনীয়া কৰি ৰুম টা চাফা কৰি মিলি ওলাই গেলা আৰু জানেতো ৰবিবাৰ না অলপ খেলাব খুজে তাহক কিমান আৰু কামতে বন্দী কৰি ৰাখিব কেনে অলপ ওলাই যা কৰি কিনে ওলাই যাবা দিলো আৰু এতিয়া দেখা যায় আমাৰ ঘৰৰ অৱস্থাই এয়া হৈ আছে তাৰ আগতে ভাবিছোঁ ৰন্ধা বঢ়াখিনি কৰি লওঁ পিছতহে চাফ চাফাই কৰি থাকিম আৰু এতিয়া চাফ চাফাই কৰি থাকিলেও মানে একদম সময় ক'ত যাব নিজে গম নাগম আৰু ইহঁতক ঘৰত আছে যিহেতু সোনকালকে ভাত খাব খোজে ঘৰত থাকিলে সেইকাৰণে ৰন্ধা বঢ়াখিনিয়ে আগত আৰু কি কৰি লওঁ আৰু এতিয়া কেইটা সময় আঠটা চল্লিছ ঘূৰিতেও দেখাই দিলোঁ আৰু মই এটা বস্তু দেখাম গৈছিলোঁ যে এতিয়াতো বজাৰত একোৰে অভাৱ নাই ন পইচা হ'লে চব কিছুৱে পায় ঘৰ চাফা কৰা ঘৰ মোচাৰ পৰা একদম বেলেগ বেলেগ ধৰণৰ বস্তু কিন্তু আমি যিহেতু গাঁৱত আছো ন কিয়নো পইচা নোহোৱাকৈ যদি ফ্ৰীতে বস্তু পাওঁ ঘৰ চাফা কৰা ঘৰ মোচা কিয়নো আৰু পইচা খৰচ কৰি থাকোঁ মিছাকৈ তাৰ কাৰণে মই ঘৰ চাফা কৰিলে এইয়া এই বস্তুটোৱেদিহে চাফা কৰোঁ এই চিন পাইছানা কি হয় তে হৈছে খেজুৰ গছৰ পাত আৰু গাঁৱততো অভাৱেই নাই না খেজুৰ গছৰ বহুত পায় আৰু খেজুৰ গছৰ পাত দি একদম ধুনীয়াও হয় কি কৰো ভাল হয় চাফা হয় ধুনীয়া কৰি ঘৰ চাফা কৰোবা সেইকাৰণে খেজুৰ গছৰ পাত দিয়ে মই ধুনীয়া কৰি চাফা কৰোঁ আৰু কি কথা বেলেগ ন আমি গাঁৱত আছোঁ যিহেতু সহজকে পোৱা যায় এইবিলাক বস্তু আৰু টাউনত থাকিলেতো বেলেগ কথা নাউনত সেনেকুৱা পোৱাও নাযায় গতিকে কিনিয়ে চাফা কৰিব লাগিব সেইকাৰণে আৰু ঝাৰু দিও চাফ কৰিব পাৰি কিন্তু ঝাৰু দি মোৰ ইমান সুবিধা নহয় ঝাড়ু দি ভাল নালাগে খিজুৰ গেছৰ পাত হ'লে একদম ধুনীয়া কৰি ঝকঝকাকৈ চাফা হয় চব মানে যি যি লাগি থাকে ঢোলা বালা মাখৰা জাল একদম তব লাগি আহে সেইকাৰণে তো ইমান বক বক কৰি নাথাকোঁ একদম দেখা পাইছে ন ঘৰৰ অৱস্থা ইমান লেতেৰা পেতেৰা এতিয়াই যদি কাইবা একজন আহি পায় বাপেৰে কি অৱস্থা বনাই থৈছে ক'ম তো সেইকাৰণে এতিয়া পিঠালিখিনি ভাঙি আনো যায় আৰু মই যিহেতু উৰাণো নাই সেইকাৰণে বেলেগৰ তাতে ভানি আনিব লাগে আৰু এই ঝালাখিনি যে কালি ঝালাও শেষ হৈছিল মোৰ আৰু বজাৰত যোৱা সেনকে সময়ো নহ'ল সেইকাৰণে বেলেগৰ পৰাই আনি খালোঁ কেইটামান এতিয়া তাকেই দিয়া হৈ যায় আৰু এই নালাগে দিলেতো নলয়ে নালাগে তৰ মৰ সেনকাই গাঁৱত আমি খাওঁ মৰ নাথাকিলে বেলেগৰ বেলেগৰ নাথাকিলে মৰ আনি তথাপি ভাল নালাগে ন কিমান সেনেকানো এনে এনে আনি খাম বা কি সেইকাৰণে তথাপি দিয়া হৈ যায় সেই হাততো নুঠে রক্ত বনালোঁ আৰু বৰাইখিনি বনাই অলপমান পিঠালিও ৰহি গৈছিল তাকে এতিয়া ভাবিলোঁ অলপমান পিঠালি আঞ্জা বনাওঁ আঞ্জি অ' কিয়নো আৰু নষ্ট বনাওঁ ন পিঠালিখিনি ইয়াৰ ফালে বনাক মানে বহাই দিলোঁ আৰু ইফালে পিঠালিখিনিও অলপমান পানী দি কিনে গলাই ল'লোঁ আৰু জানাই মইতো পিঠালি আঞ্জা বনালি পিঠালিখিনি ধুনীয়াকৈ অলপমান পানী দি গলাই লওঁ তেতিয়া গোটা গোটা হৈ নাথাকে আৰু ইয়াৰফালে বহাই দিলোঁ গৰমো পৰিছে দিনতে বিৰাট গুপগুপীয়া গৰম ৰ'দ তো সেনেকৈ ভালকৈ ৰাতিপুৱাতো ওলাই নিছিলোঁ তাৰপিছত অলপমান ৰ'দ ওলাইছে যদিও ভালকৈ ভালবাৰ দেখাই দিছোঁ তেতিয়াতো দুখালোৱে অলপ অলপ ওলাইছে কিন্তু বিৰাট গোপ গুপীয়া গৰম এটা উঠিছে সেইকাৰণে ভাবিলোঁ টেঙা আঞ্জাই খাব লাগিব আজি সেইকাৰণে পিঠালিখিনিও আছে আজি টেঙা পিঠালিয়ে বনাম আৰু টেঙা পিঠালি বনাম মই আৰু দেখাই দিছোঁ ইয়াৰ টেঙা পাত মেষ্টা টেঙাৰ পাত চবেতো চিনিয়ে পোৱা সেয়া ইয়াৰে বনাম আজি বনাই আছোঁ আজি পিঠালি আঞ্জা ইফালে ধুনীয়াকৈ উবুলি আছে এতিয়া পিঠালিখিনি দি অলপমান ঘুটি দিলে মই ৰন্ধা বাঢ়া একদম শেষ তাৰপিছত সিফালে হামলা দিব লাগিব ৰোমজাতো দেখাইছোঁৱেই কি অৱস্থা হৈ আছে এইখিনিও ধুনীয়া কৰি উঠুলিল দুই তিনি উঠোলন হ'ল এতিয়া নুমাই লওঁ বেছি কৰি কি হ'লে শুকাব একদম আঠা আঠা হ'ব নহ'লে বেছি আঠা হ'লে খাই ভাল নালাগে মোৰ অলপ জোল জোল টাইপ থাকিলে ভাল লাগে পিঠালি শাক আৰু ইফালে ইখান শেষত যি মই শেষত বোলে এই বৰা বনাব যি মিক্স কৰিছিলোঁ নিমখ হালধি দি কিনে এতিয়া শেষত অলপমান পিঠালিখিনি কি হৈছিল ৰুহি গৈছিল তাকে এনেকুৱা কৰি এইখন বনাই ল'লোঁ এতিয়া এইখনো খাই লওঁ আৰু খালেহে এনাৰ্জি পাম ন কাম কৰবা বাপৰে যি গৰম লাগিল সেইখন পাপা শক্ত হৈছে ডাঠ তাত নাভাঙিলে হ'ল আৰু খাই কিন্তু ভালে ৰাখিছে নিমখ ঝালা আছে যে ঝালা ঝালা নিমখ নিমখ কেইটা বাজিল দহটা বাজিলে এইফালে ঘূৰি ৰখা পিছনে ইফালে কৰাতে সিফালে কৰাতে খাই মেলি মই কামখিনি কৰি লওঁ